more lagi usile what the Indian army help me क्या जाल बिछड़ा है ठीक है आने के बाद मिलते हैं ना ठीक है जाओगे आराम से जाओगे ठीक है बर्फ का रास्ता मौसम अच्छा है आज हाँ वही सडन चेंज होता और इधर से तो ऐसे जाना है ना तो आपको इधर से उसके इधर घुस हाँ ना हाँ होटल मिलेगा वहाँ पे राज होटल उसी के सामने है ठीक है अच्छा खा लो ठीक है निकल रहे हैं हाँ So my dear friends, এতিয়া ওলাইছো মই টাউনলৈ and thanks to my friend for helping me out তাৰ ঘৰ জেগা দিয়াৰ কাৰণে কষ্ট কৰাৰ কাৰণে মোৰ কাৰণে দুদিন কষ্ট খালে তাৰ wife আছিলে and Sachin's mother is so sweet and Sachin also a very good person indeed আৰু thank you so much again breakfast কৰি ল'ম তাৰ ঘৰ চাহ খাই আহিছিলোঁ একাপ ইয়াৰ পৰা মই দেখি আছোঁ টং হয় 128 চেলাট অফ 51 চেংগে 21 অ'কে চেলাট অফ ফাৰ্ষ্ট যাব লাগিব তাৰপিছত তাতে অলপ যে বস্তুবোৰ চাই দেন অল গো টু টাৱাং এইখিনিতে হোটেল এখন পালোঁ তাতে মেগী খালোঁ মেগী আৰু ৰুটি 4খন এইখিনি জেগাৰ পৰা অলপ স্নো দেখি পাই আছোঁ ওপৰত চাগে আৰু অলপ বেছি হ'ব বহুত ধুনীয়া লাগে ওপৰ চাবলৈ ৰাস্তা বনাই আছে কনষ্ট্ৰাকশ্যন হৈ আছে চাইডত পিলাৰ্ছ লগাই আছে যাতে গাড়ী যদিও ক'ৰবাত কিবা হয় ভগৱান নগৰক তো তাতে লাগি পেলাই ৰখি যাব আৰু এইটো I don't know whether you can see it or not but I can see it very clearly but the peoples look at the view This is so amazing, so beautiful. Snow. Shit, man. Snow. Yeah, there's snow. Are, অলপ ৰখি পেলাই সুসু কৰি লওঁ বহুত জোৰকৈ লাগিছে I'll take some photos also. Don't worry about that. Check my Instagram. It's 80 Handic and 1 live voyage. Follow in a kingdom so great. It's a mad orchestra that he is forced to conduct. He thinks that money would buy him away. Out and away, so they say, any day now. Insanely beautiful. But money is lonely when you count it alone. You can buy company, can you buy truth?
पे एक फोटो बनती है भाई. You can sell and bargain and trade. You can grow a money tree and grow weak in its shade. Late at night on his lonely couch, when he sits down, darkness descends. In the darkness with his damn useless crown, he only wants to be a simple man from town. মই এইটো চেইনটো লগালে ভাল হ'ব নেকি ইয়াত, কাৰণ অলপ বোকাও আছে, তো স্লিপ হোৱাৰ চান্স আছে. চলো চেইনটো লগাই দিলোঁ. বেক চাইডেও যেনে তেনে লগালে অলপ কষ্ট হ'ল. হাতটো বহুত লেতেৰা হৈ আছে. স্ন'তে অলপ ধুই দিওঁ বুলি ভাবিছোঁ হাতটো. কল ইয়াতে ছোৱালী এজনী লগ পাইছিলোঁ. ল'ৰা দুজন লগত আছিলে, দুখন বাইক. সুস্মিতা দাস বুলি ক'লে মোক চিনি পায়, মই ধৰিব পৰা নাই কোন হয়. চ' ইট ৱাজ লিটল বিট এম্বাৰেছিং মুভমেণ্ট ফৰ মি. সিহঁতে টাৱাং গৈ আছে, তাই মোক মেছেজ কৰিব বোলে, চাওঁ কোন আছিলে বা সুস্মিতা. চ' ওলাওঁ ইয়াৰ পৰা. চিঅ' দে. চেইনটো লগোৱাৰ পিছত ভালেখিনি গ্ৰিপ পাইছোঁ, কিন্তু বোকাত হওক. স্ন'টো পোৱা নাই বাৰু এতিয়া ৰাস্তাত, আগত পাম চাগে মেবি. চেইনটো অলপ টাইট কৰিব লাগিছিলে. সেই হেৰিত ইয়াতে লোহাত লাগি পেলাই বাইকৰ আৱাজ কৰি চেক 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 চেক. একো নাই, সস্তা যোগাৰ হৈ যাব. আৱাজটো শুনি আছে চাগে, কচ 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 কচ. মোৰ লাগি গৈছিলে ৱাট, চেইনটো ফচি ইয়াতে সোমাই গৈছিলে. মই এইফালে স্পকৰ ভিতৰত দি দিলোঁ. ৱাট মেন, নাৰ্ভাছ হৈ গৈছোঁ. বেক চাইডৰ চেইনটো আছে, আগফালৰ চেইনটো ইয়াতে. ৰাম ৰাম সত্য ভাই, ৰাম ৰাম সত্য ইয়াতে থাক তই. ইয়াতে মোৰ চেইনটো বেয়া হৈ গৈছিলে, মানে খুলি পেলাই সেইটো ভাঙি গ'ল. চ' চেইনটো ওলাই দিলে. দ্য ইণ্ডিয়ান আৰ্মি হেল্প মি আউট ফ্ৰম দিছ চিটুৱেশ্যন. দে থেংক মি উইথ দিছ জুচ, কোকোনাট ৱাটাৰ. থেংক ইউ টু দেম, চেলিউট. আৰে ইয়াৰ, মই ভাবি আছিলোঁ কিবা এটা হ'ব. সস্তা যোগাৰ পৰ গয়া মেহেংগা, আৰু যি ভাবিছিলোঁ সেইটোৱে হ'ল. ছিঙি গ'ল, পাক খাই গ'ল, সেইটোৱে সেনেকৈ হৈ গ'ল. আৰু এটা কাণ্ড হৈ গ'ল কি, মই এতিয়া চুৱেটাৰ পিন্ধি আছোঁ আৰু ভিতৰত আছে থাৰ্মোকোট. চ' মানে কথাটো কি হ'ল, জেকেটৰ যোনটো চেইন আছিলে, বাকৱাছ চেইন, দ্য ঘাটিয়া এভাৰ ঘাটিয়া চেইন, এইটো ছিঙি গ'ল. এইটো গৈ জেকেটটো ডাইৰেক্ট কাৰোবাক দানে দি দিম আৰু যা পিন্ধি থাক ফ্ৰীতে. গৈছে মোৰ বেক চাইডৰ নম্বৰ প্লেটো ভাঙি গ'ল. যোনটো মাডগাৰ্ড আছিলে বেক চাইডৰ, সেইটো মাডগাৰ্ডটো নাই. এতিয়া বেক চাইডে বাস্কেটত থৈ দিছোঁ, গৈ পেলাই ল'ব লাগিব. এতিয়া মোৰ বেক চাইড একো নাম্বাৰ প্লেট নাই. क्या होगा रे बाबा. But money is lonely when you count it alone. You can buy company
and bargain and trade. You can grow a money tree and grow weak in its shade. Late at night on his lonely couch, when he sits down, darkness descends. In the darkness with his damn useless crown, he only wants to be a simple man from town. আহি এইখিনি পালোহি জং বুলি কয় JANG জং which means war আৰু ইয়াতে সৰু স্মল টাউন এখন আছে এখন পাৰ হৈ যাওঁ এটা ৱাটাৰফল এটা আছিলে বুলি ক'লে ক'ত আছিলে জানো চেক পইণ্টটো ওচৰতে ক'ৰবাত বুলি কৈছিলে শচীনে বাট চেক পইণ্ট পাৰ হৈ আহিলোঁ পাহৰি আহিলোঁ বোকা বোকা বন্দৰ পাই This monkeys is so huge. গুৱাহাটী এটাতো একেবাৰে লেৰেলা চেৰেলা পৰি অৱস্থাই নাই জুত হওক বা আমাৰ ঘৰৰ এপাৰ্টমেণ্টৰ ওচৰত হওক খাবলৈ নাপায় কি কৰিব সেইকেইটাতো য'ত হ'লেও খাবলৈ পাই চাগে সেইটো কাৰণে ইমান ইউজ এইফালে ৱাটাৰফল এটা দেখা পাইছোঁ চাওঁচোন চাই হৈ গ'ল আৰে এতিয়া এইখিনিতে দেখিছিলোঁ মই এতিয়া গাই হৈ গ'ল হাউচ তাক পচিবল पैसे गायब हो सकता है সেইটো বঢ়িয়া লাগিছে কৰিব যাব নোৱাৰে বাৰু চনমাইছোঁ ওচৰ যাব পাৰে নেকি লেটছ গো বেক So somewhere it was written town is 30 kilometers from there, and afterwards I crossed the bridge. There was a huge signboard which was written town is 32 kilometers. I don't know, I'm a bit confused about 30 and 32. Mane ki hisab le play ate video banaye signboard to banaye but I'm on 32 30 এইবোৰ চাই ছিকিমৰ ইয়াত আহি গৈছে মনত পৰি গৈছে টাৱাং 27 তাকে পাম আৰু हाय घोड़ा सुसु कर लेते थोड़ा कष्टर पिছত বৰফত অলপ প্ৰব্লেম হ'লে কেনেকুৱা লাগি যায় মানে ধৰিব নোৱাৰে একদম নাৰ্ভাছ টাইপ ফিল হৈ যায় একদম লাচাৰ বিচা লগত এজন থাকিলে ভাল সেইটো কাৰণে মই তাতে হোম ষ্টে এটা বিচাৰিব লাগিব বা হোটেলৰ লজ মটেল যি নহওক আগতে গৈ পাই লওঁ তাত মানুহ এজনক সুধিলোঁ আৰু 2 কিলোমিটাৰ্ছ আছে sexy man কি জেগা নে কি হয় তাৰ মানে হেভেন নেকি
मेरा दिल कहीं तो पहाड़ों में खो गया मेरा दिल कहीं तो So finally reached town hotel এখন পাইছোঁ কি নাজানো আৰু গৈ পেলাই চাওঁ কি পেলাই কি হয়